এটো রজা ঘর গ্রামোফোন রজা ঘর গ্রামোফোন আ ইয়াতে এ সাবি দিলে এটো ঘুরিবো এখন কি রেকর্ড লাগি আছে এখন ডিপেন বড়ুয়ার জিলিকি জিলিকা তরা আকাশরে হয় হয় ডক্টর বেজ বড়ুয়ার 1968 ত 1968 ৰ গানেটো কলিকতাৰ ইলিয়াজে দিছে এই গ্রামোফোনটো জ্যোতিপ্ৰসাদে এই অৰ্গেনৰ সুৰতেই গছে গছে পাতি দিলে ফুলৰ সহায় কৰিছিলে ইয়াতে জ্যোতিপ্ৰসাদৰ দেউতাকে এটা গীত বজাই আছিলে তুলসীৰে তলে তলে মেঘৰ পহু চৰে পুনৰবাৰ আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আছোঁ আজি মই মৰাণত আৰু মোৰ কাষত এখেত হৈছে মৰাণ মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ তথা অসমৰ লোক সংস্কৃতি গৱেষক আৰু আমি সকলোৱে জানো বৰবিহুৱা নামেৰে পৰিচিত ব্যক্তি এয়া হৈছে ডক্টৰ অনিল শইকীয়া ছাৰ নমস্কাৰ ছাৰ নমস্কাৰ আপোনাক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ তোমাৰ চেনেলৰ নাম কি পলাশ মোহন ব্লগ হয় পলাশ মোহন ব্লগ হয় আজি আহিছোঁ ছাৰৰ এটা পুথিভঁৰাল আৰু লগতে সংগ্ৰহালয় আছে সংগ্ৰহালয় মানে আমাৰ পিছফালে নিশ্চয় দেখিছে এইবিলাক হৈছে পুৰণা বহু দিনৰ আগৰ পুৰণাৰ গ্ৰামোফোন হয় আৰু গ্ৰামোফোনৰ ৰেকৰ্ডো আছে ছাৰৰ ওচৰত যথেষ্ট সংখ্যক আৰু ছাৰে আজি এইখিনি দেখুৱাই দিব কেনেদৰে ব্যৱহাৰ কৰা হয় কেনেদৰে গান কেনে কিদৰে কেছেটবিলাকৰ বিষয়ে জনাব সেইবাবে ছাৰৰ ওচৰলৈ আহিছোঁ আজি ছাৰে এতিয়া আমাক দেখুৱাই দিব এই গ্ৰামোফোনটোত এনেকৈ চাবি দিলে হয় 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 এইটো যদি চাবি আমি দিম হয় হয় দেখিছে যে এই পাল্লাখন ঘূৰিছে হয় হয় এই পাল্লাখন যেতিয়া ঘূৰিছে ইয়াত এখন ৰেকৰ্ড লগাই দিলে হয় হয় ৰেকৰ্ডখন লগাই দি ইয়াতে যদি এতিয়া ৰেকৰ্ড নাই ৰেকৰ্ডখন লগাই দিলে ইয়াৰ পৰা মাতটো ওলাব মাতটো এইফালে গুচি আহিব ইয়াত দুটা দুটা গ্ৰামোফোন আছে আৰু এই যে ফাইলৰ নিচিনাকৈ দেখিছে এইবিলাক গ্ৰামোফোনৰ ৰেকৰ্ড এই গোটেইবোৰ গ্ৰামোফোনৰ ৰেকৰ্ড প্ৰায় 14,000 গ্ৰামোফোন আছে গ্ৰামোফোন ৰেকৰ্ড আছে এনেকুৱা গ্ৰামোফোন কাৰেণ্ট নলগাটোক গ্ৰামোফোন বোলে আৰু কাৰেণ্ট লাগিলে সেইটোক ৰেকৰ্ড প্লেয়াৰ বোলে অৱশ্যে ৰেকৰ্ড প্লেয়াৰকো আমি গ্ৰামোফোন বুলিব পাৰোঁ কিন্তু সাধাৰণতে কাৰেণ্ট নোহোৱাকৈ যিটো কৰে সেইখিনি গ্ৰামোফোন গ্ৰামোফোনটো এনেকুৱা যে 1899 টমাছ আলভা এডিছনে প্ৰথম শব্দ বাণীবন্ধন কৰা এই কথাটো কৰিছিলে তাৰপিছতে 1898 এনেকুৱা চেপেটা ৰেকৰ্ড উলিয়াইছিলে 1898 1924 চনত আমাৰ অসমৰ প্ৰথমখন গ্ৰামোফোন প্ৰফুল্ল বৰুৱাই ৰেকৰ্ড কৰিছিলে ফুলো ফুলিলে চাৰি এনেকুৱা দুখন ৰেকৰ্ড চাৰিটা গান ৰেকৰ্ড কৰিছিলে গতিকে ইয়াত কিমান চন বুলি ক'লে 1898 তাৰমানে 1920-25 পৰা এইখিনি লাহে লাহে উন্নত হ'বলৈ আৰম্ভ কৰিছে গতিকে 1901 পৰা এই বস্তুবোৰ আৰম্ভ হৈছে আৰু আহি আহি 1960-70 এনেকুৱা গ্ৰামোফোনটো নাইকিয়া হৈছে নাইকিয়া হৈ কাৰেণ্টৰ গ্ৰামোফোন ওলাইছে আৰু গ্ৰামোফোন বহুত জাতৰ ধৰণৰ আছে এইটো এটা গ্ৰামোফোন এইটো সৰু অকণমান কিন্তু ইয়াতে গান ৰেকৰ্ড বজাব পৰা যায় এইটো খুলি দিলে এইটো বজাব পৰা যায় এইটো খুলি দিলে ইয়াতেই গোটেইখিনি হৈ যাব ইয়াৰ ওপৰতে ৰেকৰ্ডখন লগাই ইয়াতে ছাউণ্ড বক্স লগাই এইফালে চাবি দিব পৰা যায় ইয়াতে এইটো যদি চাবিটো দি দিয়া যায় এইটো ঘূৰিম ঘূৰালে সেইটো ঘূৰিব তেতিয়া ঘূৰিলে তাৰ ওপৰত ৰেকৰ্ডখন ঘূৰিব এইটো ঘূৰাৰ লগে লগে এইটো ঘূৰিব মই বজাই দেখুৱাম বাৰু যদি সময় হয় এতিয়া এয়া ঘূৰিবলৈ আৰম্ভ কৰিলে তাৰ ৰেকৰ্ডখন দি দিলে আৰু ইয়াৰ লগত এইটো আনি ইয়াত লগাই এনেকৈ কৰি দিলে এইটো ঘূৰিব পিনটো লগাই দিলে ঘূৰিব ঠিক এইটো একেবাৰে সৰু নাই এইবোৰ বৰ বেছি পুৰণি নহ'ব 1940-45 এনেকুৱাৰে হ'ব তাতকৈ পুৰণা নহয় ইয়াতো সেই যে মই দেখুৱাইছিলোঁ এইটো অকণমান ডাঙৰ ইয়াত মই ভূপেন হাজৰিকাৰ সৰুকালৰ 9 বছৰ বয়সৰ এটা ৰেকৰ্ড বিষ্ণুপ্ৰসাদ ৰাভাৰ গান 1936 চনত বিষ্ণু ৰাভা আৰু জ্যোতিপ্ৰসাদ আগৰৱালাই ভূপেন হাজৰিকাক লৈ গৈছিলে শোণিতকুঁৱৰী নাটকখন বাণীবদ্ধ কৰাবলৈ কলিকতালৈ যাওঁতে বিষ্ণু ৰাভাই তাতে 4টা গীত লিখিছিলে এটা উলাইহেৰে নাচিবাগী এটা কাষতে কলচী লৈ তেতিয়া ভূপেন হাজৰিকাৰ 9 বছৰীয়া মাতটো সৰু ছোৱালীৰ নিচিনা সেই মাতটো চাওক কলা দিলা
পিন বিলাক যে এই পিন বিলাক বর্তমান আজি কালি পোৱা যায় মুৰিয়াত 4000 মান আনি থৈছো মই 4000 মান আনি থৈছো অ এনেকুৱা পিন পোৱা যায় আৰু এই ভূপেন হাজৰিকাৰ সৰু কালৰ বুলিয়ে নহয় এতে 1930-31 চনত জিবুৰ গ্ৰামোফোন ৰেকৰ্ড হৈছিলে বিষ্ণু প্ৰসাদ ৰাভায়ে বহাগী কৰিছিলে শংকৰদেৱৰ পাল্লা মাধৱদেৱৰ পাল্লা বা মিত্ৰদেৱ মহন্ত প্ৰফেচাৰ ৰাৱণ সেই সময়ত যিমানবোৰ হৈছিলে সেই গোটেই ৰেকৰ্ডবিলাকৰ নহ'লেও যথেষ্ট সংখ্যক ৰেকৰ্ড ইয়াত আছে লাহে লাহে ৰেকৰ্ডবোৰ উন্নত হৈ আহিলে এনেকুৱা পৰ্যন্ত ৰেকৰ্ড ওলালেগৈ এখন এখন বাজিব অঁ ইয়াতে 6খনমান ৰেকৰ্ড আছে এইখিনি একে ঠাইতে এইবিলাক অৱশ্যে আমাৰ পশ্চিমৰ পাশ্চাত্যৰ এখন প্লাষ্টিক দুই তিনি অঁ 4-5-6খন ৰেকৰ্ড আছে অঁ তেনেকৈ এইখন ভইচ অফ চাৰ্চিল চাৰ্চিল ইংলেণ্ডৰ প্ৰধানমন্ত্ৰী মাত আছে ইয়াতে তাৰপিছতে ইয়াতে মোৰ বহুত ভইচ আছে ভইচ অফ ইন্দিৰা গান্ধী ভইচ অফ জৱাহৰলাল নেহৰু ভইচ অফ মহাত্মা গান্ধী আছে ৰেকৰ্ডবোৰ মই দেখুৱাব ঠিক উলিয়াই থোৱা নাই ইন্দিৰা গান্ধী দেখুৱালোঁ এয়া মহাত্মা গান্ধী তাৰপিছত এয়া হ'লগে জন কেনেডীৰ মাত তাৰপিছতে হেৰু তাৰপিছতে নেতাজী সুভাষ বসু আছে ৰবীন্দ্ৰনাথৰ আছে এনেকৈ বহুতৰ মাত আছে যাৰে মাত শুনো বুলিয়ে শুনাব পৰা যায় তেনেকৈ ইয়াতে পল ৰবছনো আছে মাইকেল জেকচনো আছে বব ডিলানো আছে এই বহুতৰ গান আছে সেই বুলিয়েই নহয় যে অসমীয়াৰো যথেষ্টখিনি আইনাম বিয়ানাম যিমানবোৰ আছিলে যিমানখিনি পৰা হৈছিলে মোৰ দেউতাৰ দিনৰ পৰা এইখিনি সংগ্ৰহ হৈছে এইটো কাৰেণ্টত বাজে এইখন বাজিব চাব অঁ এইখন পলিথিন এইখন বাজিব এইখন বাজিব কাৰেণ্টৰ এইটো কাৰেণ্টৰ ৰেকৰ্ড প্লেয়াৰ বোলে ভিনাইল মানে এটা পলিথিনৰ নিচিনা বস্তু ভিনাইল এইবিলাক এইবিলাকো ভাগিব ইমান সহজে নাভাগে ইয়াত দুটা গান থাকে হয় হয় এফালে এটা এফালে এটা হয় হয় এইবিলাকত চাৰিটা গান কৰিব পাৰি হয় হয় বিশ্বাস কৰিলে ইয়াত এটা গানো কৰিব পাৰি হয় হয় আৰু এনেকুৱা যিবোৰ ডাঙৰ ৰেকৰ্ড হয় হয় এই ডাঙৰ ৰেকৰ্ডবিলাকত হয় হয় আঠটাও থাকে বাৰটাও থাকে ইয়াত আঠটাও থাকে বাৰটাও থাকে অঁ গান ইয়াত থাকে ইয়াতকৈ ডাঙৰ ৰেকৰ্ডো আছে আছে ইয়াতকৈ ডাঙৰ ৰেকৰ্ডো আছে হয় হয় মই দেখুৱাম বাৰু এই বাকচবিলাকত বাকচবিলাকত আমাৰ আগৰ জ্যোতিপ্ৰসাদ বিষ্ণু ৰাভা এই ৰেকৰ্ডবোৰ আছে ইয়াতে তেনে ৰেকৰ্ড আছে ইয়াত আছে অঁ একদম পুৰণি একেবাৰে পুৰণি পুৰণি গীতবিলাক ইয়াতে আছে তেনেকৈ ইয়াতো সেই দুটা হেৰিয়াত ৰেকৰ্ড কৰি থোৱা আছে ৰেকৰ্ড আছে বহুত পুৰণা ৰেকৰ্ড আছে যদি অ' মোৰ আপোনাৰ দেশ তেনেকুৱা দেশ ৰেকৰ্ডো আছে আমি সেইখিনিও ইয়াত সংগ্ৰহ কৰিছোঁ তেনেকৈ আৰু আপোনাৰ এইটো চাইডে এইবিলাক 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 চব ৰেকৰ্ড ইয়াৰ পৰা ৰিয়েলি ধৰক 100খন আছে 100, 200, 300, 400, 500 ধৰক 1, 2, 3, 4 ইয়াতে ধৰক 2500 মান ৰেকৰ্ড আছে ইয়াতে 3000 মান ৰেকৰ্ড আছে ৰেকৰ্ড আছে তাৰপৰা এইফালে আহি থাকক মই দেখুৱাইছোঁ এইফালে আহি থাকক এই ৰেকৰ্ডবিলাক এনেকৈ ছেট হিচাপে কিনিবলৈ পোৱা যায় এইটো ইয়াতে 1936-30 চনমানৰ পৰা হিন্দী গানৰ ৰেকৰ্ডবিলাক 1936 চনৰ পৰা হিন্দী গানৰ ৰেকৰ্ডবিলাক কেনেকৈ হৈছে সেইখিনি আছে আৰু এই পাশ্চাত্যৰ যিবোৰ ৰেকৰ্ড সেইবোৰ এনেকৈ ছেট হিচাপে আহে ইয়াত বহুতখিনি ৰেকৰ্ড থাকে একেলগে একেটা ছেটতে এইটো 9 চিম্পনী এই চিম্পনীখিনিৰ কথা ইয়াত বস্তুখিনিৰ কথা লিখিল লিটাৰেচাৰ আছে আৰু ৰেকৰ্ড 9 চিম্পনীটো ইয়াত ইয়াতে ৰেকৰ্ডবিলাকো আছে ইয়াতে ইয়াতে এখন আকৌ কেইবাখনো আছে 1, 2 মুঠতে ইয়াতে ইয়াতে ভালেখিনি ৰেকৰ্ড আছে এইবিলাক কিমান দাম কিমান আছিলে আগতে
এইবিলাক দাম তেতিয়াৰ দিনত এখন এখন ৰেকৰ্ডৰ দাম চল্লিছ টকা পঞ্চল্লিছ টকা তেনেকুৱা আছিলে এটা সময়ত, বা এনেকুৱা ছেটটো কিনিবলৈ দুশ আঢ়ৈশ তিনিশ এনেকৈ লৈছিলে এটা সময়ত। কিন্তু এতিয়া এখন ৰেকৰ্ডৰ দাম বাইছশ টকা, বাইছশ এখন ৰেকৰ্ডৰ দাম আছে। এইবিলাক ছেট হিচাপে আছে, এই ছেটটো হ'লগৈ, এই ছেটটো হ'লগৈ, এই গোটেই ছেটটো, এইটো ৰবীন্দ্ৰনাথ ঠাকুৰৰ ছেট এটা। কিন্তু ইয়াত ৰবীন্দ্ৰনাথ ঠাকুৰৰ গীত, ৰবীন্দ্ৰ সংগীতৰ গীত ৰেকৰ্ড প্ৰায় পাঁচ ছশমান আছে। এইবিলাক তেনেকৈ ৰেকৰ্ড প্লেয়াৰ আছে ইয়াতে। এইটো ৰেকৰ্ড প্লেয়াৰত ছখন ৰেকৰ্ড দি দিব পাৰি, ইয়াত ছখন দি দিব পাৰি। এইবিলাক গ্ৰামোফোন, পুৰণা গ্ৰামোফোন। এটা গ্ৰামোফোনৰ দাম কিমান আছিল সেই সময়ত? আঢ়ৈশ তিনিশ। আৰু এতিয়া বৰ্তমান? এতিয়া বৰ্তমান গ্ৰামোফোন একদম কমত কিনিলে পাঁচ হেজাৰ, পাছত কৰিছো সংগ্ৰহ। এইবিলাক গ্ৰামোফোন, এইবিলাক গ্ৰামোফোন আছে ইয়াতে। বাৰু এই এটা মই গ্ৰামোফোন দেখুৱাওঁ, এইটো চিলড্ৰেন গ্ৰামোফোন, এইটো ল'ৰা ছোৱালীয়ে খেলে এই গ্ৰামোফোনটো লৈ। এইটো অন্য একো নাই, এইটো এইটো দি পেলাই খালি এইটো নিজে হাতে পকাব লাগে, মাতটো ওলাব তেনেকুৱা কথা। সৰু ল'ৰা ছোৱালী এইটো পশ্চিমবংগ তলৰ যিটো গ্ৰামোফোন আছে সেইটো পশ্চিমবংগ ৰজাৰ ঘৰৰ গ্ৰামোফোন, তলৰ পশ্চিমবংগ ৰজা সন্তোষৰ গ্ৰামোফোন, সন্তোষ। আপোনালোকে সন্তোষ ট্ৰফিৰ নাম শুনিছে চাগে, এইটো ৰজাৰ ঘৰৰ গ্ৰামোফোন। ইয়াতে এয়া চাবি দিলে এইটো ঘূৰিব। এইখন কি ৰেকৰ্ড লাগি আছে? এইখন দীপেন বৰুৱাৰ জিলিকি জিলিকা তৰা আকাশৰে, ডক্টৰ বেজবৰুৱাৰ 1968ত, 1968ৰ গান এইটো। এইটো কিমান দাম আছিলে সেই সময়ত? সেই সময়ত এইটোৰ দাম কিমান মই নাজানো। আৰু এইটো মোক কলিকতাৰ ইলিয়া যে দিছে এই গ্ৰামোফোনটো, এইটো দাঙি দিলে মানে নবজা হৈ যায়, এনেকৈ বন্ধ কৰি দিব পৰা যায়। আৰু এনেকৈ অজস্ৰ ৰেকৰ্ড আছে, এতিয়াও ৰেকৰ্ডবিলাক ওলাই আছে, এতিয়া ৰেকৰ্ড ওলাই আছে। তেনেকৈ মোৰ দেউতাৰ হাৰমনিয়ামটো দেখুৱাম বুলি কৈছিলোঁ নহয়, মোৰ দেউতাৰ হাৰমনিয়াম এইটো, এইটো তেনেকৈয়ে আছে। এইখিনি মই একো কৰি থোৱা নাই, এই ৰিডবোৰ যেনেকৈ আছিলে তেনেকৈয়ে থৈ দিছোঁ। কিন্তু এই বলোখন লগাইছোঁ, এইখন কাগজৰ, এইটো ধুনীয়া হৈ আছে। দেউতাৰটো 1913 চনমানৰ দেউতাৰ জন্ম, গতিকে 1930-35 এইবিলাক এইবিলাক হ'ব, এইবিলাক ধুনীয়া হৈ আছে, ধুনীয়া হৈ আছে। তেনেকৈ এইখন একৰ্ডিয়ান, এইখন একৰ্ডিয়ান, সেইখন ইলেক্ট্ৰনিক পিয়ানো কীবৰ্ড, তাতে গান ছিকুৱেঞ্চ কৰিব পৰা যায় আঠটাকে। সেইখন হেৰি তানপুৰা, তানপুৰা এই তবলা, তবলা ময়ে বজাইছিলোঁ এটা সময়ত, তবলা বজাইছিলোঁ এটা সময়ত বজাইছিলোঁ। মই এটা সময়তো চব বাদ্যই বজাইছিলোঁ, একো নথকাকৈ বাদ্য বজাইছিলোঁ। মূল বস্তুটো যেতিয়া হাৰমনিয়ামখন ভালকৈ জনা যায়, সংগীতৰ তত্ত্বটো জনা যায়, তেতিয়া গীটাৰ এখন বজাবলৈ তেনেকুৱা অসুবিধাৰ কথা নহয়, এইখন বজোৱাৰ তেনেকুৱা কথাটো নহয়। বজাওঁ এইটো যদি টিউন হৈ আছে, যদি টিউন হৈ আছে, টিউন হৈ নাই চব বজাব পৰা যায়। এতিয়া টিউনত নাই কিন্তু বজাব পৰা যায়। কিন্তু এতিয়া মই এটা সময়ত সাহিত্যৰ চৰ্চা কৰিলোঁ, সংগীতটো একেবাৰে নিৰিহ নিপানিকৈ গান চৰ্চা কৰিবলৈ লাগিলোঁ। বজোৱা পাৰ্টটো মই বুজি কীবৰ্ড আৰু হাৰমনিয়াম এইখিনি মই কৰি থাকোঁ, এই গীটাৰ টিটাৰখিনি মই নকৰা হ'লোঁ আৰু। কিন্তু তবলা অলপ অলপ প্ৰেক্টিচ কৰি থাকোঁ।
এতিয়াৰ যিখিনি আহিছে মিছিং ৰেকৰ্ডো আছে মিছিং ৰেকৰ্ডো আছে আ তাবুটাইত ছাৰে কৰিছিলে আটা গান আৰু তাৰ আগতো আছে হয় হয় তে মিছিং শিক্ষাৰ পাঠ্যক্ৰম আগতে হৈছিল আৰু খ্ৰিস্টান বিলাক যেতিয়া ইয়ালে আহিছিল খ্ৰিস্টান সাহেবসকল তেতিয়া গ্ৰামোফোন ৰেকৰ্ডৰ যোগেদি খ্ৰিস্টান ভাষাটো কৰিছিলে তেনেকুৱা ৰেকৰ্ডো ইয়াত আছে মুঠতে য'তে যি পাইছোঁ তেনেকুৱা ধৰণে কৰিছোঁ এইবিলাক যে বাকচবোৰ দেখিছে এইবিলাক আজিকালি ওলোৱা ৰেকৰ্ড প্লেয়াৰ এতিয়া ওলাইছে আজিকালি ওলোৱা ৰেকৰ্ড প্লেয়াৰ সেইটো অৰ্গেন অৰ্গেন এইটো ভৰিৰে তাৰ হাৱাটো দিয়ে জ্যোতিপ্ৰসাদে এই অৰ্গেনৰ সুৰতেই গছে গছে পাতি দিলে ফুলৰ শৰাই কৰিছিলে যে এই অৰ্গেনৰ ইয়াতে বজাইছিলে পিতৃ পৰমানন্দই ইয়াতে বজাইছিলে গছে গছে পাতি দিলে ফুলৰ শৰাই ইয়াত দুইটা ভৰি দি থাকিব লাগে তেতিয়াহে পোৱা যায় মই এতিয়া ভালকৈ বেটাৰ দুই এনেকৈ ইয়াতে জ্যোতিপ্ৰসাদৰ দেউতাকে এটা গীত বজাই আছিলে তুলসীৰে তলে তলে মৃগ্ৰ পহু চৰে সেইটো সুৰতে পাছদিনাখন জ্যোতিপ্ৰসাদে গছে গছে পাতি দিলে ফুলৰ শৰাই এনেকুৱা অৰ্গেন এখন জ্যোতিপ্ৰসাদে গাড়ীত লৈয়ে ফুৰিছিলে এইখন অৰ্গেন বিষ্ণুপ্ৰসাদ ৰাভাই শ্ৰীমন্ত শংকৰদেৱৰ ওপৰত এনেকুৱা আঠখন ৰেকৰ্ড কৰিছিলে শংকৰদেৱৰ পাল্লা আঠখন তাত এই জয় ৰঘুৰ নন্দন সেই গীতটোৰে আৰম্ভ কৰিছে আৰু শংকৰদেৱৰ মহাপুৰায়ণলৈকে আছে মাধৱদেৱৰ ওপৰত কৰিছে বিহুৰ ওপৰত তেখেতে আঠখন ৰেকৰ্ড এনেকুৱা কৰিছে তেনেকুৱা ফণী শৰ্মাৰ নাটক আছে ইয়াতে জ্যোতিপ্ৰসাদৰ জয়মতীৰ পুনীত কুঁৱৰী এই নাটকবিলাক আছে জয়মতীৰ ল'ৰা বুঢ়া কাক কয় ডালিমি নুবুজে তাক আৰু সুনীত কুঁৱৰী গোটেই যিখন নাটক সেইখন এনেকুৱা ৰেকৰ্ড কৰিছে সেই ৰেকৰ্ডবিলাক প্ৰাচীন যিবোৰ ৰেকৰ্ড সেইখিনি ইয়াত আছে বিষ্ণু ৰাভাৰ উমৰ আপোনাৰ দেখি ইয়াত আছে তেনেকৈ ধৰণেৰে পাৰ্বতী প্ৰসাদৰ গীতসমূহ আছে আনন্দী দাসৰ বনগীতসমূহ আছে যিখিনি পুৰণি পুৰণি সেইখিনি আছে তেনেকুৱা ধৰণৰ ৰেকৰ্ডবোৰ ইয়াত আছে আপোনাৰ এই সংগ্ৰহালয়টোত কিতাপ বহুত দেখি দেখা পোৱা গৈছে এইফালৰ পৰা সম্পূৰ্ণ এইফালে ইয়ালৈকে আছে কিতাপ গোটেই ঘৰখনতে আছে তলত তলতো কিতাপ আছে ভিতৰৰ ৰুমবোৰতো কিতাপ আছে সিফালে গ'লেও কিতাপ আছে কিতাপটো আৰু কিতাপ নহ'লে কেনেকৈ থাকিব কিতাপটো লাগিবই যিকোনো সময়ত নপঢ়িলেও কিতাপ আমাক লাগে ছাৰৰ পৰা বহুত কথা জানিবলৈ আছে আজি বিশেষকৈ আহিলোঁ তেওঁৰ সংগ্ৰহালয়টোৰ ভিতৰত থকা কিতাপৰ লগতে আৰু তেওঁৰ যিবিলাক গ্ৰামোফোন আছে পুৰণি সেই বিষয়ে জানিবলৈ আহিলোঁ আৰু ছাৰে যথেষ্টখিনি আমাক দেখুৱালে গান বজাই দেখুৱালে সেইবাবে আপোনাক বহুত ধন্যবাদ জনাইছোঁ আৰু লগতে আৰু ভৱিষ্যতে বিহুৰ আগত আপোনাৰ পৰা বিহুৰ বিষয়ে কিছু কথা নিশ্চয় নিশ্চয় নে কেতিয়াবা এনেকৈ আহিব লাগে বোলে মই বিষ্ণু ৰাভাৰ হয় হয় সেই শংকৰদেৱৰ ওপৰত আঠখন যে ৰেকৰ্ড আছে সেই আঠখন ৰেকৰ্ড বজাবলৈ দুই আঠ ষোলটা গান আছে আঠচল্লিছ মিনিট লাগিব গোটেই শংকৰদেৱৰ পাল্লাখন তেনেকৈ বিহুৱতী বিষ্ণু ৰাভাৰ বা শুনীত কুঁৱৰী জ্যোতিপ্ৰসাদৰ বোলে গোটেই শুনীত কুঁৱৰী পাল্লাখন বজাওক তেতিয়া বজালে আধা ঘণ্টা এটা এপিচডত এইখিনি কৰিব পাৰি এনেকুৱা নহয় যে ৰেকৰ্ড এটা সময়ত ওলাইছিলে এতিয়া শেষ হৈ গ'ল এতিয়াও আকৌ ৰেকৰ্ড হৈছে এতিয়া এ আৰ ৰহমানে চব গান ৰেকৰ্ড কৰিছে নতুনকৈ গ্ৰামোফোন ৰেকৰ্ড কৰিছে শ্ৰুতিছে আশা তেনেকুৱা গানবোৰ ৰেকৰ্ড হৈছে তে তাৰা জামিন পৰ এইখিনি ৰেকৰ্ড হৈছে গতিকে পুৰণা যিবোৰ ৰেকৰ্ড আছিলে সেইবিলাক আকৌ নতুনকৈ হৈছে এতিয়া নতুন নতুন সংগীতজ্ঞসকলে তেখেতসকলৰ গানবিলাক ৰেকৰ্ড কৰি যাব বিচাৰিছে কাৰণ ৰেকৰ্ডৰ আয়ুসটো বহুত দিন যায় কিন্তু আমি আজিকালি যেতিয়া ইমেইলত বস্তু এটা দি দিওঁ গুগলত দি দিওঁ সেয়াটো আকাশত থাকিয়ে যাব আৰু সেয়া অনাদি অনন্তকাললৈ থাকি যাব কিন্তু ইয়াতো বহুত যুগলৈ এনেকৈ আমি সাঁচি ৰাখিব পাৰোঁ সেইটো আকাশত থকা বস্তু আৰু এইটো লাইব্ৰেৰীত থকা বস্তু আৰু ইয়াৰ পৰা বহুত জ্ঞান আহৰণ কৰিব পৰা যায় নেদেখা বস্তু দেখি পোৱা যায় আচলতে মানে ৰেকৰ্ডখনত কি পোৱা যায় যে গানটো কোনে লিখিছে সুৰ কোনে কৰিছে তাত সংগীত কোনে কৰিছে এই গোটেই কথাখিনি সুন্দৰকৈ লিখা থাকে কোনখন চিনেমাৰ গান বা কি গান এই গোটেই কথাখিনি লিখা থাকে গানটো কোন চনত ওলাইছিলে এই কথাখিনি লিখা থাকে সেইখিনি ৰিচাৰ্চ কৰিবৰ কাৰণে সুবিধা হয় অৱশ্যে আজিকালি গুগলতো সেই গোটেই কথাখিনি পোৱা যায় বিশেষকৈ এতিয়া বিহুৰ ছিজন নহয় বিহুৰ কলিতা আপুনি গাইলে বেছি ভাল পাব এতিয়া বিহু ছিজনটো নহয়
তথাপিও অলপমান প্ৰথমে প্ৰণাম আই হৰে সত্যই ও দ্বিতীয়ে প্ৰণাম হৰি তৃতীয়ে প্ৰণাম ঘৰৰে গৃহস্থ ধৰি যাওঁ নামৰে গুৰি এইটো বহুত বহুত ধন্যবাদ দেই ছাৰে মানে ইমান সমীকৰণ দি আমাক ইমান ধুনীয়াকৈ গাই শুনাইছে দেখুৱাইছে বহুত বহুত ধন্যবাদ আকৌ লগ পাম আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু ছাৰক আকৌ পুনৰ এটা ভিডিঅ'ত আপোনালোকে দেখিবলৈ পাব যেতিয়া বিহুৰ সময়ত দেখিবলৈ পাব কিন্তু এতিয়া নহয় আজিলৈ ভিডিঅ'টো ইমানটা সমাপ্ত কৰিব আহিছোঁ ধন্যবাদ জয় অসম।